আলোচনা কৰা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ইণ্ডিয়াত PUBG বেন হোৱাৰ লগে লগে আহি গ'ল এটা ইণ্ডিয়ান গেম, মেক ইন ইণ্ডিয়া গেম, যিটোৰ নাম হৈছে Fau-g। সো বহুতে হয়তো এই গেমটোৰ বিষয়ে গম পাইছে, তথাপিতো এই ভিডিঅ'টোত আপোনালোকে বহুতকেইটা এই গেমটোৰ বিষয়ে নজনা কথা আপোনালোকে এই ভিডিঅ'টোত গম পাব। আৰু বহুত ইউটিউব চেনেল অকল PUBGৰ ওপৰত বেছ কৰিয়ে চলি আছিল। সো অতি শীঘ্ৰে এই Fau-g নামৰ গেমটো লঞ্চ হ'বলৈ গৈ আছে। গোটেইখিনি ভিডিঅ'টো আপোনালোকে গম পাব, শেষলৈকে চাই থাকিব। সো প্ৰথম কথাটো হ'ল, যিসকলে ভাবি আছে এই গেমটো PUBGৰ কপি নেকি বা PUBGৰ দৰে ছেম টু ছেম হ'ব নেকি এই গেমটো, সো এই গেমটো একদমেই PUBGৰ দৰে নহয় এই Fau-g গেমটো। কাৰণ PUBGটো হৈছে এটা বেটেল ৰয়েল গেম আৰু এইটো এটা হ'বলৈ গৈ আছে শ্বুটিং গেম। সো যিবিলাক গেমত এইটো কেনেকুৱা হ'ব, যিবিলাক গেমত মিছন টাইপৰ বেলেগ বেলেগ মিছন থাকে, বেলেগ বেলেগ লেভেল থাকে, তেনেকুৱা টাইপৰ গেম হ'বলৈ গৈ আছে। আৰু ইণ্টাৰেষ্টিং কথাটো হৈছে কি, এই গেমটো যিটো Fau-g নামৰ গেম লঞ্চ হ'বলৈ গৈ আছে ইণ্ডিয়াত, সেই গেমটোৰ প্ৰথম লেভেলটো কিহৰ ওপৰত হ'ব, কেনেকুৱা ধৰণৰ হ'ব, সেই গোটেইখিনি কথা আপোনালোকে এই ভিডিঅ'টোতে গম পাব। সব ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু 2 নম্বৰ কথাটো হ'ল, PUBG বেন হ'ল এই কাৰণটোতে কিন্তু এই গেমটো ইণ্ডিয়াত অহা নাই। এই গেমটোৰ প্লেনিং আগৰ পৰা আছে, প্ৰায় মে-জুন মানৰ পৰা এই গেমটোৰ ওপৰত কাম চলি আছে। ইণ্ডিয়ান কোম্পানী এটা হৈছে, সেইটো হৈছে 𝐿 সেই কোম্পানীটোৱে মে-জুন মানৰ পৰা এই গেমটোৰ ওপৰত কাম কৰি আছে। অকল এতিয়া PUBGটো বেন হ'লে সেইবাবে এই চান্সতে বেন হোৱাৰ পিছদিনাই ইয়াৰে এখন অফিচিয়েল পোষ্টাৰ দি দিছে। সো এতিয়া এই গেমটো কেতিয়া লঞ্চ হ'ব, কেতিয়া আপোনালোকে প্লে ষ্ট'ৰত পাব, গোটেইখিনি এই ভিডিঅ'টোত গম পাব। যদি ইণ্টাৰেষ্টেড তেনেহ'লে ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব। যদি নতুনকৈ আহিছে চেনেলত, তলত ৰঙা ছাবস্ক্ৰাইব বটনটো আছে, সেইটো ক্লিক কৰি কিনে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। সো গেমটোৰ নাম হৈছে Fau-g, ফুল নেমটো হৈছে ফিয়াৰলেছ এণ্ড ইউনাইটেড গাৰ্লছ। সো অক্ষয় কুমাৰে এই গেমটোৰ ওপৰত 4 তাৰিখে টুইটাৰত এটা টুইটো কৰিছিল। আপোনালোকে এই টুইটটো ইয়াতে চাব পাৰে। যিখন অফিচিয়েল পোষ্টাৰ আছে সেইখনো দি দিছে আৰু ইয়াতে লিখা আছে এইটো এটা একশ্যন গেম হ'বলৈ গৈ আছে। আৰু ইম্পৰ্টেণ্ট কথাটো হ'ল, এই গেমটোৰ পৰা যিমানখিনি ইনকাম হ'ব তাৰে 20% যাব ভাৰতকে বীৰ ফাণ্ডত ডাইৰেক্ট ট্ৰেন্সফাৰ হ'ব, মানে আমাৰ ইণ্ডিয়ান চলজাৰবিলাকে পাব। সো এতিয়া এই গেমটো কেনেকুৱা ধৰণৰ হ'ব, অলৰেডি মই কৈছোঁৱে, কিছুমান লেভেল আৰু মিছন থাকিব। ইয়াৰে এতিয়া প্ৰথম যিটো লেভেল হ'ব সেইটো হ'ব গালৱান ভেলী নামৰ ঠাইটোৰ ওপৰত, ইণ্ডিয়া আৰু চাইনা বৰ্ডাৰত আছে। ইয়াত হোৱা কিছুমান ঘটনা বা এই ঠাইটোৰ ওপৰত বেছ কৰিয়ে প্ৰথম লেভেলটো বনোৱা হৈছে এই গেমটোৰ। সো এই গেমটো এতিয়া কেতিয়ালৈকে লঞ্চ হ'ব, কেতিয়ালৈকে আপোনালোকে প্লে ষ্ট'ৰত পাব। যিটো কোম্পানীয়ে এই গেমটো বনাই আছে 𝐿 বুলি, সেই কোম্পানীটোৰ মতে 90% চান্স আছে অক্টোবৰৰ লাষ্টলৈকে এই গেমটো প্লে ষ্ট'ৰত পাই যাব। আৰু সেই কোম্পানীটোৰ যিজন হেড বিশাল গণ্ডাল বুলি, তেখেতে কোৱা মতে এই গেমটোৰ যিটো নাম Fau-g, সেই নামটো ৰখাৰ মেইন আইডিয়াটো হৈছে অক্ষয় কুমাৰৰ। সো লেটছ চি কেনেকুৱা হয় গেমটো। এই গেমটোৰ বিষয়ে সময়ে আপডেটবিলাক মই আপোনালোকক এই চেনেলটোত দি থাকিম। আৰু যেতিয়াই লঞ্চ হয় তেতিয়াই আপোনালোকে এই চেনেলটোত এই গেমটোৰ ওপৰত ভিডিঅ' পাই যাব। সো তাৰ কাৰণে আপোনালোকে এই ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে তলত যিটো ৰঙা ছাবস্ক্ৰাইব বটন আছে, সেইটো ক্লিক কৰি কিনে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু তাৰ কাষতে এটা বেল আইকনো পাব, সেইটো ক্লিক কৰি দিব। সো কেনে লাগিল ভিডিঅ'টো জনাব মোক কমেণ্ট বক্সত। যদি ভাল লাগিছে তেনে নিশ্চয় লাইক কৰি দিব। আজিলৈ ইমানেই, নেক্সট ভিডিঅ'ত লগ পাম। ধন্যবাদ, জয় অসম।